হাই মই জেসিকা সকলোকে মোৰ ইউটিউব চেনেল টিচবা জেসিকালৈ স্বাগতম জনাইছো আজি মই আৰম্ভ কৰিবলৈ আছো দশম শ্ৰেণীৰ গণিত বিষয়ৰ প্ৰথম পাঠ বাস্তৱ সংখ্যা মানে ৰিয়েল নম্বৰ অনুশীলনী 1.2 4 5 আৰু 6 নম্বৰ কোৱেশ্চন আনসার সমূহ মই আগৰ ভিডিঅটোত 1 2 আৰু 3 কোৱেশ্চন আনসার সমূহ দিছো আহকচোন আজি আমি ভিডিঅৰ মাজলৈ যাওঁ আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব অনুশীলনী 1.2 4 নম্বৰ প্ৰশ্নটোত দিয়া আছে গহাউ 306 আৰু 657 9 আৰু লখাগু 306 657 উলিওৱা এটা গহাউটো দিয়া আছে আমি ইয়াৰ পৰা লখাগু উলিয়াব লাগিব এতিয়া আমি ইয়াত লিখিব লাগিব 306 আৰু 657 ৰ গহাউ হৈছে 9 ইয়াৰ আমি লিখিব লাগিব লখাগুটো যেহেতু দিয়া নাই আমি ধৰি ল'ব লাগিব ধৰো 306 আৰু 657 ৰ লখাগু x এতিয়া চৰ্তমতে হ'ব x into 9 is equal to 306 into 657 এতিয়া 9 x টো যদি ফালে থাকে 9 টো ফালে পূৰণ হৈ আছে কাৰণে এফালে গলে হৰণ হৈ যাব 306 into 657 by 9 এতিয়া আমি 9 টো হৰণ কৰিব লাগিব 9 এই সংখ্যাটো যাই আমি চাও 9 30 যাব 9 3 = 27 28 30 36 9 4 = 36 তাৰপিছত এতিয়া দুটা পূৰণ কৰিব লাগিব 657 into 34 এইটো পূৰণ কৰিলে হ'ব 22338 এতিয়া আমি 5 নম্বৰ প্ৰশ্নটো কৰিম 5 নম্বৰ প্ৰশ্নটো দিয়া আছে পৰীক্ষা কৰা কোনোবা স্বাভাৱিক সংখ্যা n ৰ ক্ষেত্ৰত 6 এর সংখ্যাটো 0 অংকৰে কে হ'ব পাৰে নে নাই এটো আমি এনেকে লিখিব লাগিব যিকোনো স্বাভাৱিক সংখ্যা n ৰ বাবে 6 এর সংখ্যাটো 5 এৰে বিভাজ্য হ'ব লাগিব কিন্তু 6 n equal to 2 into 3 n n ৰ মৌলিক উৎপাদিকীকৰণত 5 এটা মৌলিক উৎপাদক নহয় সেয়ে 6 n ৰ যিকোনো মানৰ বাবে 0 অংকৰে শেষ হ'ব নোৱাৰে এতিয়া আমি 6 নম্বৰ প্ৰশ্নটো কৰিম 6 নম্বৰ প্ৰশ্নটো দিয়া আছে 7 into 11 into 13 plus 13 আৰু 7 into 6 into 5 into 4 into 3 into 2 into 1 plus 5 সংখ্যা দুটা কিয় যৌগিক সংখ্যা ব্যাখ্যা কৰা এতিয়া আমি ইয়াত লিখিব লাগিব 7 into 11 into 13 plus 13 আৰু এফালে এটা 7 into 6 into 5 into 4 into 3 into 2 into 1 plus 5 ইয়াত আমি 13 টো কমন ল'ব পাৰোঁ তেতিয়া ইয়াত হ'ব 7 into 11 into 13 টো কমন লোৱাৰ কাৰণে ইয়াত থাকিব 1 প্লাস এটা 13 টো কমন লোৱা আছে কাৰণে ইয়াত থাকিব 1 এফালে তেনেকৈ আমি কৰিব লাগিব এফালে আমি 5 টো কমন ল'ব পাৰোঁ তেতিয়া এফালে হ'ব 7 into 6 into 4 5 ৰ সলনি ইয়াত থাকিব 1 into 4 into 3 into 2 into 1 প্লাস 5 ৰ সলনি আহিব 1 এতিয়া এফালে হ'ব 13 into 7 into 11 into 1 মানে 77 plus 1 সমান 78 তাৰপিছত এফালে হ'ব 5 into 7 into 6 into 1 into 4 into 3 into 2 মানে হৈছে 1008 plus 1 আছে ইয়াত হ'ব 1009 এতিয়া এইটো আমি ভাঙিব পাৰোঁ 13 into এইটো 2 ৰে যাব 2 3 গুণ 6 এফালে 18 হ'ল 2 9 গুণ 18 আকৌ আমি 13 ইনটু 2 ইনটু 39 টো আমি ভাগিব পাৰোঁ 3 ৰে যাব 13 বাৰ এতিয়া এফালে আমি 5 ইনটু 1009 টোক ইনটু 1 কৰিব পাৰোঁ এতিয়া আমি ইয়াত দেখা পালোঁ যে ইয়াত উৎপাদক দুটাতকৈ বেছি আছে দুইটাতে সেইকাৰণে যিহেতু 7 ইনটু 11 ইনটু 13 প্লাছ 13 আৰু 7 into 6 into 5 into 4 into
6 নম্বৰ টো এতিয়া আমি 7 নম্বৰটো আলোচনা কৰিম 7 নম্বৰ কোৱেশ্চন টো দিয়া আছে এখন খেলপথাৰৰ চাৰিওপিনে এটা বৃত্তাকাৰ পথ খেলপথাৰখন গাড়ীৰে এবাৰ ঘূৰাবলৈ সুনিয়া 18 মিনিট লাগে যত একেটা ঘূৰণতে ৰবি লাগে 12 মিনিট ধৰা তেওঁলোকে একেটা বিন্দুতে একে সময়তে আৰু একেটা দিশত যাত্ৰা আৰম্ভ কৰে কিমান মিনিট পিছত তেওঁলোক আকৌ আৰম্ভণিৰ বিন্দুত লগ লাগিব এতিয়া আমি 18 আৰু 12 লখাগু উলিয়াব লাগিব সেই লখাগুতে হ'ব কিমান মিনিট লাগে সুধিছে নহয় সেইটো এনচাৰটো সেইটোৱে হ'ব এতিয়া আমি ইয়াৰ লখাগুটো উলিয়াওঁ 12 প্ৰথমে লিখি ল'ব লাগিব খেলপথাৰখন গাড়ীৰে এবাৰ ঘূৰিবলৈ সুনিয়াৰ লাগে কিমান মিনিট আছে 18 মিনিট তাৰপিছত একেটা ঘূৰণত খেলপথাৰখনৰ গাড়ীৰে ঘূৰিবলৈ ৰবিৰ লাগে 12 মিনিট তাৰপিছত দিছে ধৰা তেওঁলোকে একেটা বিন্দুতে একে সময়তে একেটা দিশত যাত্ৰা কিমান মিনিট পিছত তেওঁলোক আকৌ আৰম্ভণি বিন্দুত লগ লাগিব এইটোলৈ বোলে আমি 18 আৰু 12 লখাগু ল'ব লাগিব লখাগু উলিয়াব লাগিব 12 আৰু 18 দুইৰে 12 যাব 6 বাৰ 18 যাব 9 বাৰ 3ৰে 6 যাব 2 বাৰ 9 যাব 3 বাৰ এতেকে লখাগু হ'ব 3 × 6 2 × 3 × 2 × 3 × 9 9 × 6 = 36 হ'ল এতিয়া আমি লিখিব লাগিব কিমান মিনিট লাগে সুধিছে এতেকে নিম্ন সময় হ'ব 36 মিনিট আজিলৈ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ